Darangor Dolgao Thanar Antargoto Dhonsiri Ghatot Nikha Encounter Arokhir Gulit Nihoto Ejon Durdhorkho Dokait Kharupeti Arokhye Budhbare Greptar Korisil Durdhorkho Dokait Asa Babuk Nikha Duiman Bojat Dolgao Thanar Antargoto Dhonsirir Kakhot Arokhik Akromon Kori Polaboli Laute Kharupeti Arokhir Gulit Nihoto Hoy Asa Babu Janaisu Punor Ebar Khobor Eya Darangor Dolgao Thanar Antargoto Dhonsiri Ghatot Nikha Encounter Ghotona Songhotito Hoise Arokhir Gulit Nihoto Hoise Ejon Durdhorkho Dokait Kharupeti Arokhye Budhbare Greptar Korisil Durdhorkho Dokait Asa Babuk Nikha Dui Bojat Dolgao Thanar Antargoto Dhonsirir Kakhor Arokhik Akromon Koribole Laute Aru Tar Pasote Polaboli Loisil Aru Kharupeti Arokhir Gulit Nihoto Hoise Ei Asa Babu Durdhorkho Dokaito Kailoi Ohomot Upostit Hobo Ayohomir Hujukko Hontan Lavlina Borgohai অলিম্পিকত পদক লাভ কৰি প্ৰথমবাৰৰ বাবে অসমত উপস্থিত হ'ব লাভলিনা। পুৱা 9:30 বজাত বৰঝাৰ বিমানবন্দৰত উপস্থিত হোৱাৰ পিছতে ৰাজকীয় আদৰণি জনোৱা হ'ব লাভলিনা। ইতিমধ্যে লাভলিনা কাদৰিবলৈ প্ৰস্তুতি সম্পূৰ্ণ কৰিছে চৰকাৰে। ৰাজপথত লগোৱা হৈছে লাভলিনাৰ বৃহৎ হৰ্ডিংৰ লগতে তুৰং। বৰঝাৰ বিমানবন্দৰৰ পৰা হোটেল তাজ ভিভান্তা হোটেলত জৰণি ল'ব লাভলিনাই। ইয়াৰ পিছতে বিয়লি 3 বজাত কলাক্ষেত্ৰত অনুষ্ঠিত সম্বৰ্ধনা অনুষ্ঠানত অংশ ল'ব লাভলিনা বৰগোহাঁই। কলাক্ষেত্ৰৰ আটক ধুনিয়াকৈ সজোৱা হৈছে মনসৰ লগতে পেণ্ডেলো নিখা হোটেল তাজ ভিভান্ততে থাকি পৰহিলৈ পুনৰ দিল্লীলৈ ৰাওনা হ'ব লাভলিনা বৰগোহাঁই 15 আগষ্টত স্বাধীনতা দিৱসৰ কাৰ্যসূচীত অংশ ল'ব অসম কন্যা লাভলিনা বৰগোহাঁই এখিনিতে উল্লেখ কৰি থ'ব পাৰি পূৰ্বে লাভলিনাৰ হোটেল ৰাজনৈতিকৰ ফটো সম্বলিত হৰ্ডিং ৰাজপথত দিয়াৰ বাবে সমালোচনাৰ সন্মুখীন হৈছিল চৰকাৰ ইয়াৰ পিছতে ৰাজনৈতিকৰ ফটো আঁতৰাই কেৱল লাভলিনাৰ ফটো সম্বলিত হৰ্ডিং লগালে ৰাজপথত সরকারে নষ্ট হোৱা খাৰ যোগান ধৰিছে ৰঙিয়াৰ দৰিদ্ৰ কৃষকক ৰঙিয়া মহকুমা কল্যাণ বিষয়ৰ কাৰ্যালয়ৰ গুদামত 3 বছৰ ধৰি লুকুৱাই ৰখা হৈছিল এই খাৰ খেতি বুধবাৰে কৃষকৰ মাজত খাৰ বিতৰণ কৰাক লৈ উত্তেজনাৰ সৃষ্টি হয় ৰাইজে গেলি পচি যোৱা খাৰৰ বস্তাসমূহ দেখি উত্তেজিত হৈ পৰে ঘটনা সন্দৰ্ভত কাৰ্যালয়টোৰ বিষয়ৰ কৰ্মচাৰীক জবাবদিহি কৰি পৰিস্থিতি উত্তপ্ত কৰি তোলে উত্তেজিত কৃষকসকলে মহকুমা কল্যাণ বিষয়ক জগৰিয়া কৰে ঘটনাৰ তদন্তৰ দাবী জনায় Tini Bosore Rongia Mohkuma Kolan Bihar Karjalot Bostai Bostai Dom Koriroka Hosil Rahani Harbour Ketu Hokole Tini Bosore Abedon Nibadon Korar Pisoto Love Nokorile Har Obohekot Tini Bosor Pisot Rongia Mohkuma Kolan Bihar Karjalot Doridro Ketu Hokolo Jukan Torise Nostopo Har Homo Ketil Babe Onopuzuki Har Love Korar Pisote Sorkar or Brute the Cube the Hoporise Ketu Hokol Ekinito Lekurbo Pari Rongia Pry Art Hotati Hokor Babe E Harkin Abonto Dia Hoise চারি বছৰৰ হাৰ আৰু খুব টাইট হৈ গৈছে আমি কুবাই বলাই সিটাব লাগিব তাত কি কাম দে হেতু আমি অবশ্যই আমি না জানো কিন্তু হাৰটো মোৰ হিচাপত কিছু তার দেম হৈছে আৰু লগতে মোৰ এটা খুব দুখ যে আমি খেতিয়ক ৰাজেটো আমি চৰকাৰৰ ভালৰ পৰা একো না পাও যেতিয়া অলপ সাধাৰণ হাৰ দিয়ে সেখানে আমি টাইম মতে না পাও বীজ অলমান দেই লাষ্টা পৰ্যায়ত দেই হিউ বেয়া বীজ খেতি এবাৰ মই বৰু প্ৰায় 10 বিঘামান কৰিছিলোঁ কাটিব নোৱাৰিলোঁ একো না পালো চৰকাৰী ভাবে এপ্লাই কৰিছিলোঁ যদিও কিবা অলপ দিম বুলি কৈছিল কিন্তু আজি লৈকে একো না পালো এই হাৰটো আমি দেখাত ভাল নহয় আৰু খেতি কৰাৰ মানুহৰ নাম আনা নকৰাগলৈ নাম আছে হাৰটো খুব মহা হৈ আছে ভাঙমানৰি টাইট হৈছে এইটো 19ৰ লাষ্টত আহিছে নতুন হাৰ আহোঁতে এনেকুৱা মখা মখা আছে কিছুমান নতুন যেতিয়া দিছে তেতিয়া আমি কৈছোঁ যে এ নাই এইবিলাকৰ ভিত্তিত আমাৰ যে দেৰি হ'ল অলপমান দেৰি হ'ল কভিড প্লাছ ইলেকশ্যনৰ কাৰণে আমাৰ যে দেৰি হ'ল মোৰে কণ্ট কণ্টাক্টৰ কাৰণে দেৰি হৈছে কভিডৰ কাৰণে দেৰি হৈছে আপোনালোকে জানেই নিশ্চয় আমাৰ এপ্ৰিলৰ পৰা বন্ধ আছে